আৰু শক্তিপীঠ কামাখ্যা নামত অম্বুবাচীত যিহেতু দেখা যাব লাখ লাখ ভক্তৰ ভিৰ, আমি কৰ্তৃপক্ষৰ ফালৰ পৰা এতিয়া আমি জানিবলৈ চেষ্টা কৰা হ'লে তুমি কেনেকুৱা কাৰ্যসূচী হাতত ল'ব অম্বুবাচীৰ ফ্ৰণ্টছত? এইবেলি 2024 বৰ্ষৰ অম্বুবাচী মহোৎসৱ ইতিমধ্যে আমি প্ৰস্তুতি আৰম্ভ কৰিছোঁ। এইবেলি অম্বুবাচী মহোৎসৱৰ অহা 5 জুন তাৰিখে ৰাতিপুৱা 8:43 যোৱাত প্ৰবৃত্তি হ'ব। প্ৰবৃত্তিৰ লগে লগে মন্দিৰৰ দুৱাৰ বন্ধ হ'ব। কালিক্ৰমে 23, 24, 25 3 দিন আমাৰ মন্দিৰৰ দুৱাৰ পৰম্পৰা বন্ধ ৰাখে আৰু চতুৰ্থ দিনা অৰ্থাৎ 26 ৰাতিপুৱা দেৱী স্নান পৰ্ব আৰু নিত্য পূজা সমাপনৰ পাছত আমি মন্দিৰৰ দুৱাৰ ইচ্ছাৰ্থীসকলে উপস্থিত হৈ দিওঁ। ইতিমধ্যে আমি আমাৰ কামাখ্যা দেৱালয় কৰ্তৃপক্ষ আৰু কামাখ্যাবাসী ৰাইজৰ সহযোগত আমি অম্বুবাচী মেলাখন সুকলমে পৰিচালনা কৰাৰ কাৰণে এখন অম্বুবাচী মেলা পৰিচালনা কমিটি গঠন কৰি দিছোঁ। ইয়াত অকল কামাখ্যা দেৱালয়ৰ কাৰ্যকৰী কমিটিৰ সদস্যবৃন্দৰ লগতে আমাৰ স্থানীয় বাসিন্দাসকলৰ সহযোগত কমিটিটো গঠন হৈছে আৰু একাধিক্ৰমে কামাখ্যালৈ যিখিনি তীৰ্থযাত্ৰী সমাগম হ'ব সেইখিনিক পৰিচালনা কৰা, যেনেধৰণক আমাৰ স্কাউট গাইড বা আমাৰ চিকিউৰিটি যিখিনি দৰকাৰ, চিচি কেমেৰা যিখিনি দৰকাৰ হ'ব, চাফ চাফাই আদি কৰি যিখিনি আমাৰ ধৰক চিকিৎসাৰ ব্যৱস্থা হ'ব সেইখিনি সম্পূৰ্ণ তৈয়াৰী কৰাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ। ইতিমধ্যে যোৱাবেলি 25 আমাৰ অসম চৰকাৰৰ মাননীয় পৰ্যটক বিভাগৰ সচিব ডাঙৰীয়াৰ নেতৃত্বত এখন সভা হৈছিলে। তাত বিভাগীয় অসম চৰকাৰৰ সমস্তখিনি কাৰ্যকৰী সদস্যসকলে কাৰ্যকৰী আমাৰ যিসকল অফিচৰ কৰ্মচাৰী তেওঁলোকো আছিলে, লগতে আমাৰ ডেপুটি কমিশনাৰ কামৰূপ উপস্থিত আছিলে। তেওঁৰ নিৰ্দেশ মতে আমাৰ কামাখ্যাৰ লগতে কামাখ্যা নামনিত বিহু তীৰ্থযাত্ৰী ৰখাৰ কাৰণে কেম্প পাতি ব্যৱস্থা হয়, খোৱা পানীৰ ব্যৱস্থা বা তীৰ্থযাত্ৰী অহা যোৱাৰ সমাগমৰ যিখিনি আমাৰ পুলিচ প্ৰশাসনৰ ব্যৱস্থা আদি কৰি যিখিনি মেলাৰ লগত জড়িত তীৰ্থযাত্ৰী যাতে সুকলমে মেলাখন পৰিচালনা কৰিব পাৰে সেইবুলি হাতত ৰাখি তেওঁলোকক বিষয়বীয়াসকলক তেওঁ নিৰ্দেশ দিছে। আৰু সেই অনুযায়ী আমাৰ কামৰূপ সত্ৰৰ ডাঙৰীয়া উপায়ুক্ত মানুহে আহি আমাৰ ইয়াত পৰ্যবেক্ষণ কৰিছে আৰু অহাকালিলৈকে আমাৰ আকৌ এখন আমাৰ শিৱসাগৰ ডাঙৰীয়াৰ ক্ষেত্ৰত এখন সভা অনুষ্ঠিত হ'ব। সেই সভাটো তেনেকুৱা ধৰণৰ ব্যৱস্থা পাতি গ্ৰহণ কৰিব বুলি আশা ৰাখিছোঁ। আমাৰ অসম চৰকাৰৰ সমূহ বিষয়বীয়া লগতে আমাৰ কামাখ্যাবাসী ৰাইজৰ সহযোগত এই মেলাখন আমি এইবেলিও পূৰ্ণগতিত সহযোগিতা চলাই নিব পাৰিম বুলি আশা ৰাখিছোঁ। ভক্তৰ চাপ 2012 পৰাই অসম চাপৰৰ পৰা যেতিয়া এই মেলাখনৰ সহযোগিতা আগবঢ়ালে তেতিয়াৰ পৰা প্ৰতি বছৰে আমি ভক্তৰ সমাগম বাঢ়ি অহা দেখা পাইছোঁ। গতিকে যোৱাবেলিও আমাৰ 25 ভক্তৰ সমাগম হৈছিলে, আমি এটা তুলনামূলকভাৱে এটা গণনা কৰিছিলোঁ। আৰু এইবেলিও আমি যিহেতুকে কিছু বছৰৰ পৰা ভক্তৰ সংখ্যা বাঢ়ি আহিছে আমি অহা এই বছৰো আমি ভক্ত সংখ্যা যথেষ্ট বৃদ্ধি পাব বুলি আশা কৰিছোঁ।